Good morning everyone and welcome back to my channel. Aku eta notun vlogot apnalok sokoluke swagatam janaisu aru iman dhuniya rainbow ulaise sau itia dupuriai hol aru moi banabole ulaisu lunch aji lunchot banam pulao aru chicken hekane bhabilu apnalokok recipe to share koru aru bhal pale apnalokeo try kori sabo pare bolok tente arambho koru yate moi loisu local chicken yate 1 kg ke beshi ase aru ya pias nohoru ada long ilasi dalchini aru tespat loisu prothomote moi okoman pias tapisot ada aru nohoru paste korilam ekhinte moi disu okoman dhoniao disu etu dhoniao disu aru man dhoniao disu rong tu okoman bhal hobole green green hole bhal lage aru yate di disu nimo tapisot moi paste tu korilolu আৰু মই ইয়াতে বিলাহিও পেষ্ট কৰি লৈছো ইয়াতে মাত্ৰ কৰা এখিনি পেষ্টখিনি আৰু লং ইলাচি দালচিনি তেজপাত আৰু পিয়াজ আৰু ফৰ্ষ্টতে মই আলু অকমান ভাজি লওঁ বুলি ভাবিছো আৰু মাংখৰ আলু খাই কোনে কোনে ভাল পাই জনাব লোকেল চিকেন মটন বা যিকোনো মাংখৰে আলু তো খাই বিৰাতে ভাল লাগে মোটো ফেভৰিট হয় সেইকাৰণে প্ৰথমতে আলুখিনি ফ্ৰাই কৰি লওঁ ফ্ৰাই কৰা আলুখিনিৰ টেষ্টটো অকমান বেলেগ হয় আৰু আজি মই লোকেল চিকেন কেৰাহিতে বনাম বুলি ভাবিছো ভাজি ভাজি আৰু মোৰ আলু ফ্ৰাই কৰা হৈ গ'ল গতিকে আলুখিনি এটা এটা পাত্ৰত উলিয়াই লম তাৰ পিছতে চিকেনটো বনোৱা আৰম্ভ কৰিম আৰু তেলতে মই দি দিছো তেজপাত লং ইলাচি দালচিনি গৰম মছলাখিনি গুটাকে তাৰ পিছত তেলতে মই দিম হালধি তেলত হালধি দি দিলে ৰংটো ভাল হয় আৰু ইয়াতে মই এতিয়া দি দিম নহৰুখিনি নহৰুখিনি এনেকৈ তেলতে দি ফ্ৰাই কৰি পেলাই তাৰপিছতে যোনখিনি মই কাটি থৈছোঁ পিঁয়াজ এইখিনি পিঁয়াজখিনি দিম পিঁয়াজ অকণমান সৰহকৈ দিছোঁ আৰু অকণমান দীঘল দীঘলকৈ কাটি দিছোঁ আৰু যিহেতু ঘৰত আছে গেছ লাষ্ট ব্লগটোত আপোনালোকে দেখা পাইছেই মাম্পী বাহত আছিলে নেক্সট ডে তেওঁলোক যোৱা কথা আছিলে কিন্তু ৰখালোঁ যাব নিদিলোঁ আৰু এদিন থাকিবলৈ ক'লোঁ এনেও আলহী আহিলে ভাল লাগে গুচি গ'লে মনটো ভাল নালাগে সেইকাৰণে এদিন ৰখালোঁ আৰু কাইলৈ যাবই তেওঁলোক আজি সেইকাৰণে বনাবলৈ লৈছোঁ পোলাও আৰু মাংস এইখিনি মই পিঁয়াজখিনি ভালকৈ ফ্ৰাই কৰি ল'ম পিঁয়াজ নহৰুখিনি আৰু তাৰপিছতে ফ্ৰাই কৰি মই ইয়াতে মছলাখিনি দিম ইয়াতে মই লৈছোঁ অকণমান জিৰা গুড়ি মই মাংসখিনি মেৰিনেট কৰি থোৱা নাই ইয়াতে ডাইৰেক্ট ভাজি ইয়াতে মছলাখিনি দিম আৰু দিছোঁ জিৰা গুড়ি ধনিয়া গুড়ি এইটো ধনিয়া গুড়ি দিছোঁ আৰু অকণমান জালুকৰ গুড়িও দি দিছোঁ যিহেতু জালুকীয়া লোকেল চিকেনটো খাই ভাল লাগে আৰু এইখিনি মই এতিয়া ভালকৈ ফ্ৰাই কৰি ল'ম আৰু পিঁয়াজখিনি ভালকৈ ভাজ খোৱাৰ পিছত ইয়াতে মই বিলাহী যোনটো পেষ্ট বনাই থৈছিলোঁ সেইখিনি দি দিছোঁ এইখিনি দিও মই ভালকৈ এইখিনি ভাজি ল'ম যিমানে আপুনি ভাজিব সিমানে বেছি টেষ্টটো উঠে সেইকাৰণে পেচেণ্টলি ভালকৈ ভাজি ভাজি কেৰাহীতে বনালে বহুতে টেষ্ট হয় এইখিনি ভালকৈ ভাজ খোৱাৰ পিছত তাতে মই লোকেল চিকেনখিনি দি দিছোঁ আৰু ভাল লাগে বহুদিনৰ মূৰত আজি খাম জহা চাউলৰ পোলাও আৰু লোকেল চিকেন কাৰী এইখিনি মই গোটেইখিনি দি দিয়াৰ পিছত ভালকৈ গোটেইখিনি মছলাৰ লগত মাংসখিনি মিক্স কৰি ল'ম তাৰপিছতে পুৰা মাংসখিনি ভালকৈ ভাজ খোৱালে ভাজি থাকিম গোটেইখিনি মছলাৰ লগত মিক্স কৰাৰ পিছত অকণমান ঢাক মাৰি থ'ম গেছটো কমাই ভাজ খাব দিম ভালকৈ তাৰপিছতে এইখিনি চিকেনখিনি ভাজি ভাজি অকণমান পানীটো কমিবলৈ দিম আৰু ইফালে বনাবলৈ লৈছোঁ পোলাও ইয়াতে যোগাৰ কৰিছোঁ গাজৰ খিচমিচ আছে কাজু আৰু এইখিনি যোনখিনি গোটা গৰম মছলাখিনি তেলতে অকণমান চেনি দি দিছোঁ ৰংটো ভাল হ'বলৈ তাৰপিছতে এয়া মই ভিডিঅ' কৰি আছোঁ মায়ে বস্তুখিনি দি আছে তেলতে দি দিছোঁ পিঁয়াজ পিঁয়াজটো অকণমান বেছিকৈ দিছোঁ তেতিয়া টেষ্টটো ভাল হয় যিহেতু আলহীও আছে আৰু বহুদিনৰ মূৰত পোলাও মাংস খাম সেইকাৰণে অকণমান ভালকৈ বনাবলৈ আজি গোটেইখিনি বস্তু যোগাৰ কৰি লৈছোঁ আৰু মায়ে পিঁয়াজখিনি ধুনীয়াকৈ ভাজি আছে আৰু গোটেইখিনি ধুনীয়াকৈ ভাজ খোৱাৰ পিছত ইয়াতে জহা চাউলখিনি মায়ে দি দিছে পিঁয়াজখিনি যেতিয়া গোল্ডেন ব্ৰাউন হৈছে তাৰপিছতে ইয়াতে চাউলখিনি দি দিছোঁ যিহেতু মানুহ বেছি আছে আৰু আমি
ভাত নবনাও পোলাওই বনাম কারণে পোলাও চাউলটো অকমান তেনেকে দিছে অকমান বেছিকে ইফালে মো মাংস কিনো ভাজ খাই আছে অকমান ধনিয়া দি দিছো তাত ইয়া এখিনি ভাজি ভাজি মই যে পেস্ট দি যোনটো বনাইছিলো পিয়াজ আদা নহৰু ধনিয়া দি পেলাই সেইখিনি পেস্ট মই দি দিছো এইখিনি দি উঠিও ভালকে গোটেইখিনি লৰাই মিক্স কৰি ল'ম অকমান এটা বেলেগ টেস্ট হয় আপোনালোকে বনাই চালে খালে গম পাব আৰু ইফালে মটৰ তিয়াই থোৱা আছে ইফালে খিচমিচ আৰু ইফালে গাজৰ আছে পোলাও কাৰণে এইখিনি ভালকে চাউলখিনি ভাজ খোৱাৰ পিছতে অলপ অলপকৈ দিয়া হ'ব আৰু ইফালে লোকেল চিকেনত মই দি দিছোঁ বিট অকণমান ৰুকি থৈছিলোঁ বিট কালাৰটো আহিবলৈ আৰু যিহেতু হেল্ডিও হয় বিটটো বিটৰুট খোৱা সেইকাৰণে অকণমান ইয়াতে দি ভালকৈ মিক্স কৰি লৈছোঁ আৰু ইয়াতে মায়ে দি দিলে মটৰ আৰু গাজৰখিনি ভালকৈ চাউলটো ভাজ খোৱাৰ পিছত দি পেলাই ভালকৈ মিক্স কৰি আছে আৰু ইফালে মাংসটো যিহেতু লোকেল চিকেন সেইকাৰণে অকণমান টাইম লাগিব সিজিবলৈ আৰু সেইকাৰণে মই ভাজি আছোঁ অলপ অলপকৈ ইফালে পোলাওখিনিও চাই আছোঁ আৰু পোলাওত মায়ে লাষ্টত দি দিলে খিচমিচ কাজু বাদাম দিলেও ভাল লাগে যিহেতু ঘৰত কাজু নাছিলে সেইকাৰণে আমি খিচমিচে দিলোঁ দি পেলাই এইখিনি ভালকৈ মিক্স কৰি ইয়াতে পানী দি পেলাই উঠাই দিব আৰু মেইন ইনগ্ৰিডিয়েণ্টটো দিয়া মই দেখুৱাই নহ'ল যোনটো হৈছে ছল্ট আপোনালোকৰ সোৱাদ অনুসৰি আপোনালোকে যিমান নিমখ খায় কিছুমানে কম খায় কিছুমানে বেছি খায় গতিকে যেনেকুৱা আপোনালোকক টেষ্ট লাগে সেইটো চাই দিব নিমখ আৰু ইয়া ভাজ খাই আছে চিকেন আৰু চিকেনটো ভাজ খোৱাৰ পিছত মই ইয়াতে দি দিছোঁ আলু যিহেতু আলুটো মই সিজোৱা নাই সেইকাৰণে মই পানী দিয়াৰ আগতেই দি দিছোঁ আৰু ইফালে মায়ে দিছে ঘিউ ঘি দি বনালেতো বহুতে ভাল লাগে গোটেইখিনি যদি ঘিৰে বনায় কিন্তু আমি লাষ্টতে অকণমান ভজা হোৱাৰ পিছত ঘি দিছোঁ এইখিনি ভালকৈ মিক্স কৰিম আৰু ইয়াতে মই ফ্ৰাই আলুখিনি দি দিম দি পেলাই আলুখিনি অকণমান মিক্স কৰি পেলাই ইয়াতে অকণমান গৰম পানী দি দিম আৰু ইফালে মায়ে প্ৰেছাৰটো উঠাই দিলে পোলাওৰ ইয়াতে পানী দিলে পানী দিয়াটো মোৰ দেখুওৱা নহ'লেই ইফালে মাংসত লাগি আছিলোঁ কাৰণে আৰু এইখিনিত মই দি দিছোঁ এতিয়া গৰম পানী দি পেলাই ঢাকন দি পেলাই সিজালৈকে ভাজি থাকিম আৰু ইয়াত পানীখিনি উতলিলে মাংসখিনিও প্ৰায় হৈছেগৈ আৰু অকণমান আৰু সিজালে ভাল হ'ব মই আৰু অকণমান পানী দি দিছোঁ দেউতা আহিছিলে দেউতাক অকণমান টেষ্ট কৰিব দিছিলোঁ গতিকে দেউতাই ক'লে আকৌ আৰু অকণমান সিজাব লাগিব বুলি সেইকাৰণে আৰু অকণমান পানী দি পেলাই মই ইয়াতে ঢাকন মাৰি থ'ম আৰু ফাইনেলি ৰেডি হৈ গ'ল আজিৰ দিনৰ আমাৰ লাঞ্চ এয়া পোলাওখিনি ওলাই দিছে মায়ে দেখিবলৈতো খুব ধুনীয়া হৈছিলে এয়া চাওক একদম পাৰফেক্ট পানীটো একদম জোখৰে হৈছিলে চ' এইখিনি ওলাই দিছে আৰু মোৰ মাংস পূৰা ৰেডি হৈ গ'ল পানীখিনি অকণমান কমিবলৈ দিম তাৰপিছত ময়ো চিকেনখিনি একেবাৰে ওলাই পেলাই আপোনালোকক দেখুৱাই আছোঁ ফাইনেলি ৰেডি হৈ গ'ল আমাৰ লাঞ্চৰ টেবল এয়া চাওক পোলাও মোৰ দেখিতো ভোক লাগিয়ে গৈছে ইমান ধুনীয়া গোন্ধাইছে আৰু লগতে এয়া হৈছে লোকেল চিকেন অকণমান ৰাইতাও বনাই ল'লোঁ দৈও আছিলে তিয়হো আছিলে ভাল লাগে পোলাও মাংসৰ লগত ৰাইতা আৰু এইখন হৈছে মোৰ প্লেট আপোনালোকক দেখুৱাই দিছোঁ আজি আমি কেনেকৈ লাঞ্চ কৰিলোঁ আপোনালোকেও কি খালে জনাব আৰু যিহেতু মই ৰেচিপি ব্লগ বনাইছোঁ ইমান তেনেকৈ একো বেলেগ দেখুওৱা নাই কিন্তু এতিয়া টেবলত চবেই খাই থকা ইয়াত দেখাইছোঁ চব খুচি মাম্পি বা এয়া দেওঁটো মায়ে চবলৈ বাঢ়ি আছে আৰু আজি ব্লগটো ভাল লাগিলে বুলি আশা ৰাখিলোঁ বাই বাই এভৰিৱান